নমস্কার, বিতৰা হোম ডায়েৰী চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান বহুত গৰম পৰিছে নহয়নে, আৰু গৰমৰ দিনত খাবলৈ ভাল লগা এবিধ আইটেম আজি আপোনালোকক বনাই দেখুৱাম। ইয়াৰ প্ৰথমতে আমি লৈছোঁ দৈ, আৰু এই দৈখিনি ঘৰৰ গাখীৰৰ পৰাই বনোৱা হয়। দৈৰ তলৰ ভাগত জমা হোৱা পানীখিনিও অলপ দি দিলোঁ। তাৰপিছত ইয়াতে পদিনা দিয়া হ'ল। পদিনা দিয়াৰ পিছত অকণমান ক'লা নিমখ, দিয়াৰ পিছত অকণ নিমখ, চেনি সোৱাদ অনুযায়ী, তাৰপিছত নেমু ৰস অকণ দিয়া হ'ল। যদি আপুনি বিচাৰে লগতে আইচক্ৰীমো দিব পাৰে। তাৰপিছত ঢাকনিখন লগাই মিক্সাৰ গ্ৰাইণ্ডাৰত ভালকেইখিনি মিক্স কৰি লোৱা হ'ল। এয়া দেখিছেনে, ধুনীয়াকৈ মিক্স হৈ গ'ল। যিহেতু আমি আইচ কিউব নাই দিয়া, তাৰ কাৰণে ঠাণ্ডা ফিলিংছটো ল'বৰ কাৰণে ইয়াতে আমি ফ্ৰিজৰ ঠাণ্ডা পানী মিক্স কৰিছোঁ। তো এনেকৈ আমাৰ লাচ্চি ৰেডি হৈ গ'ল। আপোনালোকেও ঘৰত এনেদৰে বনাই খাব পাৰে। আৰু এতিয়া টেষ্ট কৰি চাম। সঁচাকৈ লাচ্চিখিনি বহুত টেষ্টি হৈছে। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।